এতিয়া চোৱা 12 নম্বৰটো কি দিয়া আছে ৰানুৱে তাইৰ হাতত থকা 500 টকীয়া নোটখন ওচৰৰ দোকান এখনত খুচুৰা কৰিবলৈ গ'ল দোকানীজনে তাইক কেইখনমান 50 টকীয়া আৰু কেইখনমান 20 টকীয়া মুঠ 19খন নোট দিলে ৰানুৱে প্ৰত্যেকৰ কেইখনকৈ নোট পালে সো 50 টকীয়া কেইখন দিছে আৰু 20 টকীয়া কেইখন দিছে আমাক কোৱা নাই কিন্তু আমাক দিছে যে 50 টকীয়া আৰু 20 টকীয়া নোট মিলাই মুঠ 19খন নোট তাইক দিছে গতিকে আমি কি ধৰি ল'ম যে 50 টকীয়া নোট দিলে x খন আৰু 20 টকীয়া নোট কিমান হ'ব 19 - x হ'ব কাৰণ দুটা মিলিহে আমাৰ 19খন যদি 50 টকীয়া নোট দুখন দিছে ধৰি ললো দুখন দিছে তেতিয়াহলে 20 টকীয়া নোট কি হ'ব আমাৰ কিমানখন হ'ব এই 19ৰ পৰা আমি দুইটো আমি কি কৰিব লাগিব বিয়োগ কৰিব লাগিব ঠিক তেনেকৈ আমি কি কৰিম যদি 50 টকীয়া নোট x ধৰো 20 টকীয়া নোট কি হ'ব আমাৰ 19ৰ পৰা এই 50 টকীয়া নোটখন আমি বিয়োগ কৰি দিম মানে 19 বিয়োগ x তাৰ পিছত আমি প্ৰশ্নমতে আমি সমাধান কৰিম এতিয়া সো আমি ধৰি ললো যে 50 টকীয়া নোট দিলে x খন যদি 50 টকীয়া নোট x খন দিয়ে 20 টকীয়া নোট কেইখন দিব আমাক কৈছিল যে 50 টকীয়া আৰু 20 টকীয়া মুঠ 19খনহে নোট দিছে গতিকে আমি কি কৰিম মুঠ যেটো নোট আছে আমাৰ সেই মুঠ নোটটোৰ পৰা আমি 50 টকীয়া নোট কেইখন আমি বিয়োগ কৰি দিম ঠিক আছে বিয়োগ কৰি সো কি হ'ব 20 টকীয়া নোট আমাৰ কি হ'ব 19 বিয়োগ x এতিয়া আমি প্ৰশ্নমতে কৰিম আমাক কি দিয়া আছিল যে 50 টকীয়া আৰু 20 টকীয়া নোট মুঠতে কিমানখন দিছিল 19খন আৰু মুঠ পইচা কিমান আছিল 500 টকা গতিকে চোৱা 50 টকীয়া নোট x তাৰ মানে কি 50x প্লাস 20 টকীয়া নোট কি হ'ব 20 কিমানখন 19 - x is equal to 500 কাৰণ মুঠ টকা আমাৰ কিমান আছে 500 টকা এতিয়া আমি সমাধান কৰিম চোৱা 50x প্লাস 20ৰ লগত 19 পূৰণ কৰিলে কিমান পাম 380 পাম বিয়োগ 20ৰ লগত x পূৰণ কৰিলে কি পাম 20x পাম আৰু তোমাৰ 500 থাকিল এতিয়া চোৱা এই 50টা x ৰ পৰা 20টা x যদি আমি বিয়োগ কৰো কিমান পাম 30টা x মানে 30x plus 380 is equal to 500 30x এতিয়া আমি কি কৰিম এই 380 টো আমি ইকুৱেল চিনৰ হো সাইডে আমি লৈ যাম সো 500 ইয়াতে প্লাস আছে গতিকে মাইনাস হৈ যাব মাইনাস 380 30x is equal to কিমান হ'ব বিয়োগ কৰিলে 120 যেটো আমি x ৰ মান উলিয়াব লাগে গতিকে চোৱা x is equal to 120 divided by 30 ইয়াতে x ৰ লগত 32 আমাৰ পূৰণ হৈ আছিল সেই কাৰণে এইফালে আনোতে হৰণ হৈ গল 120 ৰ লগত ইয়াৰে শূন্য কটাকটি গল 3 ৰে 12 কিমান বাৰ যাব 4 বাৰ যাব তাৰ মানে আমি গম পালো যে x ৰ মান কি হ'ব 4 হ'ব এতিয়া চোৱা 50 টকীয়া নোট আমাৰ কিমান আছিল কিমান বুলি আমি ধৰি লৈছিলো x আৰু x ৰ মান পালো আমি 4 তাৰ মানে গম পালো যে 50 টকীয়া নোট পাব কিমান হন 4 খন আৰু 20 টকীয়া নোট কি আছিল আমাৰ 19 - x আছিল গতিকে 19 - x ৰ ঠাইত আমি কি পাইছিলো 4 সেই কাৰণে 4 বহুৱালো তাৰ মানে কিমান 15 খন 15 * 4 কিমান 19 আমি পাই গলো যে মুঠ 19 খন আমাৰ নোট দিছিলে এটো হ'ব আমাৰ आंसर 50 টকীয়া নোট 4 খন 20 টকীয়া নোট 15 খন এতিয়া 13 নম্বৰটো এখন নাটকত শিশুৰ বাবে প্ৰতিটো টিকটৰ দাম 100 টকা আৰু প্ৰাপ্তবয়স্ক ব্যক্তিৰ বাবে প্ৰতিটো টিকটৰ দাম 250 টকা 50 জন ব্যক্তিৰ পৰা সৰ্বমুঠ 8600 টকা সংগ্ৰহ কৰা হ'ল তেওঁলোকৰ মাজত শিশুৰ সংখ্যা কিমান আছিল সো আমাক শিশুৰ সংখ্যা উলিয়াব দিছে ইয়াতে আমাক শিশু আৰু প্ৰাপ্তবয়স্কৰ সংখ্যা আমাক দিয়াই নাই ঠিক আছে গতিকে আমি ধৰি লম যে শিশুৰ বয়স x আৰু প্ৰাপ্তবয়স্কৰ কিমান হ'ব বয়স 50 - x ঠিক আছে
গতিকে আমি কৰিছো অংকটো সৰু শিশুৰ সংখ্যা x আৰু প্ৰাপ্তবয়স্ক ব্যক্তিৰ সংখ্যা 50 - x সো 50 - x কিয় লিখিলো আমাক দিয়া আছে যে শিশু আৰু প্ৰাপ্তবয়স্ক ব্যক্তি মিলি 50 জন ব্যক্তি আছে যদি শিশুৰ সংখ্যা x হয় গতিকে মুঠ 50 ৰ পৰা শিশুৰ সংখ্যাটো আমি কি কৰিব লাগিব বিয়োগ কৰিব লাগিব বিয়োগ কৰিলে আমি পাই যাম যে বয়স্ক ব্যক্তি কিমান আছিল সেই কাৰণে আমি 50 - x কৰিছো তাৰ পিছত আমাক কি দিয়া আছিল প্ৰশ্নটোত যে শিশুৰ কিমান আছিল টিকটৰ 100 টকা তাৰ মানে কি 100x প্লাস প্ৰাপ্তবয়স্কৰ কিমান 250 টকা 250 50 বিয়োগ x আৰু টোটেল পইচা কিমান সংগ্ৰহ কৰিছিল 8600 টকা এতিয়া চোৱা 100x প্লাস 250 ৰ লগত যদি আমি 50 পূৰণ কৰো কিমান হ'ব 12500 ঠিক আছে 12500 বিয়োগ এই 250 ৰ লগত x টো আমি পূৰণ কৰিলে 250x এইখিনিটো আমাৰ একাই থাকিল এতিয়া চোৱা ইয়াতে আছে 100x ইয়াতে আছে 250x মাইনাস আছে আগত এতিয়া 100টা x ৰ পৰা যদি আমি 250টা x আমি বিয়োগ কৰো কিমান পাম আমি 150টা x পাম আমি কিন্তু আমাৰ মাইনাসত আহি যাব আমাৰ এনসাৰটো ঠিক আছে -150x plus 12500 is equal to 8600 এতিয়া যেহেতু আমি x ৰ মান উলিয়াব লাগে গতিকে এটো আমি ইয়াত ৰাখি থলো 150x এই যেটো 12500 টো আছিল এটো আমি কি কৰিম এই সমান চিহ্নডালৰ সো সাইডে আমি লৈ যাম লৈ গলে কি হ'ব ইয়াতে প্লাস আছে মাইনাস হৈ যাব মানে 8600 বিয়োগ 12500 এতিয়া 8600 ৰ পৰা 12500 বিয়োগ কৰিলে আমি কি পাম এনসাৰটো আমি মাইনাসত পাম 3900 মানে 3900 এতিয়া চোৱা x ৰ মান যেহেতু উলিয়াম x টো ৰাখিলো এই যেটো 150 যেটো আমাৰ x ৰ লগত পূৰণ হৈ আছে এই 150 আমি কি কৰিম সমান চিহ্নডালৰ সো সাইডে আমি লৈ যাম লৈ গলে কি হ'ব হৰণ হৈ যাব কাৰণ ইয়াতে আমাৰ x পূৰণ হৈ আছে x ৰ লগত চোৱা 3900 ৰ লগত কি হ'ল 150 টো আমাৰ হৰণ হৈ গল এতিয়া কটাকটি কৰিম এটো শূন্য আৰু এটো শূন্য কটাকটি গল এতিয়া চোৱা 15 ৰে 390 কিমান বাৰ যাব 26 বাৰ যাব গতিকে আমি x ৰ মান কি পালো 26 আমাক কি সুধিছিল যে শিশুৰ সংখ্যা সুধিছিল শিশুৰ সংখ্যা কিমান হ'ব 26 জন যদি শিশুৰ সংখ্যা 26 জন হয় প্ৰাপ্তবয়স্ক ব্যক্তিৰ সংখ্যা কিমান হ'ব মুঠ ব্যক্তি কিমান আছিল 50 জন এটো আমাক প্ৰশ্নত দিয়া আছে এই 50 জন ব্যক্তিৰ 26 জন আমাৰ শিশু প্ৰাপ্তবয়স্ক কিমান হ'ব আমি এই 50 ৰ পৰা 26 টো আমি বিয়োগ কৰি দিম 24 জন